নমস্কাৰ, মোৰ নাম ফাৰ্মাৰ সমীৰ বৰদলৈ। মই এতিয়া আপোনালোকৰ লগত কথা পাতি আছোঁ আমাৰ স্প্ৰেড এনি খাদ্য যিখন হাবি ফুড ফৰেষ্ট বুলি কওঁ আৰু ফাৰ্ম লাৰ্ণিং চেণ্টাৰৰ পৰা। মোৰ পৰিচয়টো হৈছে মই এজন কৃষক, সেইকাৰণে নামৰ আগত ফাৰ্মাৰ বুলি কৈছোঁ। ফাৰ্মাৰ বুলি কৈ ভাল পাওঁ, ভাবোঁ যে ডক্টৰ এজনে যেতিয়া বা ইঞ্জিনিয়াৰ এজনে নিজৰ নামৰ আগত ডি আৰ বা ই আৰ লিখি খুব ভাল পায়। মই খেতি কৰি চবকে যেতিয়া ভাত খুৱাওঁ তেতিয়া মই কিয় নিজকে খেতিয়ক বুলি কৰিবলৈ লাজ কৰিব লাগে? এই গোটেই কনচেপ্টটো লৈ পেলাই যোৱা 15 বছৰে প্ৰাকৃতিকভাৱে কৃষি পদ্ধতি অৱলম্বন কৰি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীৰ মাজত আমি প্ৰচেষ্টা কৰিছোঁ যে কেনেকৈ আমি খেতিয়ক হৈ আমি এটা লাভদায়ক খেতি কৰিব পাৰোঁ। মই যেতিয়া লাভদায়ক খেতিয়ক খোৱা কথা কৈছোঁ তেতিয়া মই হয়তো কৈছোঁ যে কেনেকৈ আমি যিমানখিনি বাহিৰৰ পৰা আমি যিমানখিনি বস্তু কিনো খেতি কৰিবলৈ সেইখিনিক কেনেকৈ আমি কমাই আমাৰ ঘৰতে কেনেকৈ আমি প্ৰকৃতিৰ ওপৰত বেছি নিৰ্ভৰ কৰি নেচাৰটোক কেপিটেল হিচাপে লৈ পেলাই কেনেকৈ আমি এটা প্ৰাকৃতিক কৃষি কৰিব পাৰোঁ তাৰ দৰকাৰ আছে। কিয়নো আপোনালোকে সকলোৱে জানে যে খাদ্য অবিহনে কোনো নুশুৱে, কিন্তু কোনো হয়তো কৃষক হোৱা সপোন নেদেখে। যিমানখিনি মানুহে কৃষি পদ্ধতিখিনিক প্ৰচাৰ কৰে, যিমানখিনি মানুহে কৃষি পদ্ধতিৰ লগত গৱেষণা কৰে, যিমানখিনি মানুহে খেতি কৰে, হয়তো মই খেতিয়ক বা আমি খেতিয়কবিলাকেও কেতিয়াও আমি চিন্তা নকৰোঁ যে আমাৰ ল'ৰা ছোৱালীবিলাকক আমি কৃষক বনাম। তাৰ যদি কাৰণটো বিচাৰি চায় তেতিয়া হয়তো সেই বিচাৰি পাব যে খেতি ইমান কৰিছোঁ কিন্তু আমাৰ কষ্ট নুগুচে, খেতি ইমানেই কৰোঁ যে আমাৰ পইচা খৰচ সদায় বাঢ়ি যায়, সদায় টেকন'লজিবিলাক বাঢ়ি গৈ আছে, সদায় মাটিৰ যিটো আমাৰ উৰ্বৰা শক্তি সেইটো কমি গৈ আছে, আমি উৎপাদন নাপাওঁ, আমি বজাৰ নাপাওঁ, আমি মূল্য নাপাওঁ, আৰু তাৰ কাৰণে হয়তো আমি এটা ভাল জীৱন আমাৰ ল'ৰা ছোৱালীক দিব নোৱাৰোঁ। সেইকাৰণে হয়তো মই বা আপুনিও সপোন নেদেখোঁ যে আমাৰ ল'ৰা ছোৱালী কৃষক হওক, বা আমাৰ ল'ৰা ছোৱালীয়েও হয়তো সপোন দেখা নাই যে মই ভৱিষ্যতে গৈ পেলাই এজন কৃষক হ'ম। কিন্তু এই কথাষাৰ যেতিয়া কৈছোঁ এটা চিন্তনীয় বিষয় এইটোও হয় যে খাদ্য অবিহনে কোনো নুশুৱে, খাদ্যটো চবতকৈ ডাঙৰ ইণ্ডাষ্ট্ৰী, কিন্তু আমি কৃষি কৰিব নিবিচাৰোঁ। তাত যদি আমি সেইটো যদি আমি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে আপোনালোকে গম পাব, বা আমি যিটো গম পাইছিলোঁ খেতি আৰম্ভ কৰি গভৰ্ণমেণ্টৰ চাকৰি বাদ দি যেতিয়া কৃষক হ'লোঁ, কৃষক হৈ পেলাই যেতিয়া খেতি কৰি আছিলোঁ তেতিয়া গম পালোঁ যে বহিৰাগত কিছুমান বস্তুৰ ওপৰত, কিনা বস্তুৰ ওপৰত যদি খুব বেছি আমি নিৰ্ভৰশীল এটা কৃষি পদ্ধতি কৰোঁ আমাৰ কষ্ট অফ কাল্টিভেশ্যনটো খুব বেছি হাই হৈ যায়, যাৰ ফলত আমি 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 লাভ কৰিব নোৱাৰোঁ। হয়তো মই বীজটো ক্ৰয় কৰিছোঁ খুব দামী বীজ, যিবিলাক হাইব্ৰিড হয়, যিবিলাক জেনেটিকেলি মডিফাইড হয়, সেই হাইব্ৰিড আৰু জেনেটিকেলি মডিফাইড বীজবিলাক গজাবৰ কাৰণে হয়তো মই গোটেই জংগল জ্বলাই দিছোঁ বা কাটি দিছোঁ, হাবিবিলাক গুচাই পেলাইছোঁ, প্ৰকৃতিৰ উল্টা ছাইডে মই কাম কৰি পেলাই আকৌ মই ট্ৰেক্টৰ পাৱাৰ টিলাৰ দি পেলাই খুব বেছি খৰচ কৰি পেলাই মই কৃষি পদ্ধতি এটা কৰিছোঁ, আৰু তাৰপিছত আকৌ এইখিনি গজাব যাওঁতে হয়তো কেতিয়াবা মোক এই পোক পতংগ এইখিনি যেতিয়া খুব এটা শস্য বহলকৈ চব গুচাই দিওঁ আৰু খালি এটা শস্য কৰোঁ বহলকৈ যেতিয়া কৰোঁ তেতিয়া পোক পতংগ আক্ৰমণ বাঢ়ে, যিটো আমি মনোক্ৰপিং বুলি কওঁ। সেই মনোক্ৰপিং কৰাৰ ফলত আমাৰ কি হয়, খুব বেছি কমাৰ্চিয়েল মনোক্ৰপিং কৰাৰ ফলত খুব বেছি পোক পতংগ আৰু বেমাৰ আজাৰৰ যিখিনি আমাক দেখা দিয়ে, তাৰ ফলত আমি হয়তো আমাৰ কৃষক হিচাপে যিটো মই ধৰ্ম বুলি ভাবোঁ যে ভাল খাদ্য আমি যিমানখিনি ল'ৰা ছোৱালী আছে, যিমানখিনি মানুহ আছে চবক ভাল খাদ্য দিয়াটো আমাৰ ধৰ্ম, এই ধৰ্মটোৰ পৰা কেনেবাকৈ আমি আঁতৰি আহোঁ আৰু আমি ৰাসায়নিক সাৰ, ৰাসায়নিক দ্ৰব্যও ব্যৱহাৰ কৰিবলগীয়া হৈ যায়। তো এতিয়া যিহেতু মানৱ জাতি এনেকুৱা এটা অৱস্থাত আছে য'ত মানুহে ভাবিছে যে আমি স্বাস্থ্যৱান কেনেকৈ থাকিম, আৰু সেই আমি যেতিয়া স্বাস্থ্যৱান থাকিব লাগিব তেতিয়াহ'লে বন্ধুসকল আমি প্ৰকৃতিকো স্বাস্থ্যৱান কৰি ৰাখিব লাগিব, আৰু কৃষক হিচাপে মোৰ মূলধন হৈছে মোৰ মাটি, মই মাটিটো ভালকৈ ৰাখিব লাগিব, আৰু এই মাটিটো মোৰ নহয়, এই মাটিটো মোৰ ভৱিষ্যত প্ৰজন্মৰ। আমাৰ গাঁওবিলাকত থকা ধুনীয়া মাটিবিলাক আমাৰ ভৱিষ্যত প্ৰজন্মক তেনেকৈ তেওঁলোকক কেনেকৈ আমি এইটো ভালকৈ উপহাৰ দি যাম যাতে তেওঁলোকেও তাত খাদ্য উৎপাদন কৰিব পাৰে, তেনেকুৱা ধৰণৰ এটা কৃষি পদ্ধতি আমাৰ প্ৰধানমন্ত্ৰীয়ে চিন্তা কৰিছে। আৰু প্ৰথম এই যিটো নেচাৰেল ফাৰ্মিং এইটো জাপানত আৰম্ভ হৈছিলে, আৰু জাপানত আৰম্ভ হোৱাৰ পিছত আমাৰ ভাৰত দেশত সুভাষ পালেকৰ বোলা এজন কৃষকে এই খেতিটো ইয়াত পপুলাৰাইজ কৰিছিলে বা ৰিডিস্কভাৰ কৰিছিলে। তেওঁ কিছুমান এনেকুৱা ধৰণৰ
কিছুমান আমাক বস্তু বনাবলৈ শিকাইছিলে, কিছুমান এনেকুৱা এক্সট্ৰেক্ট বনাবলৈ শিকাইছিলে যিবিলাকে মাটিৰ যিটো উৰ্বৰতা, মাটিৰ যিটো মাটিত থকা যিবিলাক অনুজীৱ সেইখিনিক আমি কেনেকৈ জীয়াই ৰাখোঁ আৰু মাটিটো ভালকৈ ৰাখি পেলাই কেনেকৈ আমি কৃষি পদ্ধতি কৰিব পাৰোঁ। সেই গোটেই কথাখিনি আজি এই গোটেই ট্ৰেইনিং প্ৰগ্ৰেমটোত আপোনালোকৰ লগত আমি পাতিম। মোৰ লগত মোক সহযোগিতা কৰিছে ডিষ্ট্ৰিক্টত থকা মোৰ যিখিনি আমাক যুৱক যুৱতী ইয়াত আমাৰ এই ফাৰ্ম লাৰ্ণিং চেণ্টাৰটোত আহি পেলাই তেওঁলোকে প্ৰশিক্ষণ লৈ পেলাই এই প্ৰাকৃতিক কৃষি পদ্ধতিটো শিকিছে। তেওঁলোক আপোনালোকৰ লগত আছে, তেওঁলোকৰ জৰিয়তে আমি এনেকৈ ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে কেনেকৈ আমি প্ৰাকৃতিকভাৱে আমি কিছুমান এনেকুৱা বস্তু আমি ঘৰতে বনাব পাৰোঁ য'ত আমি একো নিকিনাকৈ আমাৰ মাটিটো ভালকৈ ৰখাকৈ আমি খেতি কৰিব পাৰোঁ। এতিয়া যদি আপোনালোকে দেখিছে মই য'ত ৰৈ আছোঁ তাত আমি প্ৰাকৃতিকভাৱে কিছুমান খেতি কৰিছোঁ। এইখন এখন আমাৰ ফুড ফৰেষ্ট, আমি খাদ্যৰ হাবি বুলি কওঁ। সোনাপুৰত গুৱাহাটীৰ পৰা 25 কিলোমিটাৰ দূৰত এটা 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 পাহাৰৰ টিলাত আমি এইখন এখন হাবিৰ সৃষ্টি কৰিছোঁ। 30 বিঘা মাটিত এখন হাবিৰ সৃষ্টি কৰিছোঁ য'ত আমি হালধি, আমাৰ থলুৱা শস্য, মই আপোনাক কৈছিলোঁ যে আমি প্ৰাকৃতিক কৃষি কৰিব গ'লে আমি বহিৰাগত কিছুমান শস্য আনি পেলাই কৰিব নোৱাৰোঁ। আমাৰ যিবিলাক পৰম্পৰাগত যিবিলাক আমাৰ বীজ আছে সেই বীজবিলাকক আমি কেনেকৈ ৰাখিম, আৰু কৃষক হিচাপে মই ভাবোঁ আমাৰ স্বাধীনতাটোৱে হ'ল যে আমি আমাৰ বীজটো কেনেকৈ নেক্সট খেতিৰ কাৰণে ৰাখিব পাৰোঁ। আৰু এই হাইব্ৰিডবিলাকে আমাক সেইটো নিদিয়ে, হাইব্ৰিডবিলাকৰ বীজবিলাক আমি আকৌ নেক্সট বছৰৰ কাৰণে ৰাখিব নোৱাৰোঁ, আমি কিনিবলৈ বাধ্য হওঁ। কিন্তু এনেকুৱা শস্যবিলাক যিবিলাক যেনেকৈ আমাৰ বহুত লাহিঙীয়া জিকা কথা ক'ম মই, আমাৰ হালধি কথা ক'ম, আমাৰ আদাৰ কথা ক'ম, আমাৰ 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 কুন্দুলিৰ কথা ক'ম, আমাৰ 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 পটলৰ কথা ক'ম, এনেকুৱা ধৰণৰ অজস্ৰ আমাৰ থলুৱা যিবিলাক শাক, আমাৰ মানিমুনি, মাটিকাদুৰি, আমাৰ যিমানখিনি শাক আছে এইবিলাক সব নিউট্ৰাচিউটিকেল ক্ৰপছ। তাৰমানে ইয়াত আমাৰ আমি নিউট্ৰিশ্যনো পাওঁ আৰু আমি ইয়াত এটা থেৰাপিউটিক ইউজো আছে। আৰু এইখিনি গজাবলৈ আমাৰ কোনো ৰকেট ছায়েন্সৰ দৰকাৰ নাই, আমি প্ৰকৃতিৰ লগতে কৰোঁ। যিকণ জেগাত মই এতিয়া থিয় হৈ আছোঁ আপোনালোকে দেখিছে আমি হালধি কৰিছোঁ, আমি আমাৰ থলুৱা মাকৈ এটা কৰিছোঁ, লগতে কিন্তু এই ঘাঁহ বন সব হাবি হৈ আছে। ইয়াত আমি কোনো ঘাঁহ উইডিচাইড ব্যৱহাৰ নকৰোঁ, ইয়াত কোনো আমি ঘাঁহটো আমি গুচাই নিদিওঁ, কিন্তু আমি কি কৰোঁ, আমি মাটিৰ উৰ্বৰতাটো বা মাটিত থকা যিবিলাক অনুজীৱ আছে সেইখিনি কেনেকৈ বাঢ়িব তাৰ কাৰণে কিছুমান মিশ্ৰণ যিবিলাক মই হয়তো পৰৱৰ্তী যিবিলাক ভিডিঅ' দেখাম তাত আপোনালোকৰ লগত কথা পাতিম। আৰু আমাক যিটো সুভাষ পালেকৰ ডাঙৰীয়াই যিটো আমাক নেচাৰেল ফাৰ্মিঙৰ যিটো জীৱামৃত বুলি কৈছে, কেনেকৈ আমি গৰু গোবৰ, আমাৰ ঘৰতে থকা গৰু গোবৰ, গৰু পেচাব, অকণমান যদি গুড় আছে ঘৰত সেই গুড় আৰু যদি অকণমান বেচন লৈ পেলাই আমি কেনেকৈ জীৱামৃত বনাই পেলাই আমি মাটিৰ উৰ্বৰতাটো বঢ়াব পাৰোঁ। আৰু লগতে এই 15 বছৰ যিটো আমি স্প্ৰেড এনিয়ে অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে আমি যিটো প্ৰাকৃতিক কৃষি পদ্ধতি আমি তৈয়াৰ কৰিছোঁ য'ত হয়তো বহুত আমাৰ খেতিয়কৰ ওচৰত গুড় নাথাকিব পাৰে, বহুত খেতিয়কৰ ওচৰত হয়তো গৰু নাথাকিব পাৰে, যেতিয়া আমি পাহাৰবিলাকত কাম কৰোঁ আমাৰ পাহাৰীয়া ৰাইজৰ যিবিলাক কৃষক আছে তাত সব জেগাতে গৰু ৰখাটো সম্ভৱ নহয়, তো তেনেকুৱা জেগাত আমি হাবিৰ যিটো ডাঙৰ গছবিলাকৰ তলৰ টপ চইল, আমাৰ ঘৰতে থকা যিটো ভাত বনাওঁতে আমি যিটো মাৰ কাঢ়োঁ সেই মাৰটো, আমি যিটো ৰাইচ গ্ৰুৱেল বুলি কওঁ সেই ভাতৰ মাৰটো, আমি জুই জ্বলালে যিকণ ফুটছাই পাওঁ সেই ফুটছাইকণ, আমি বাঁহৰ খোপ যিবিলাক আমাৰ পৰি থকা বাঁহ সেই বাঁহবিলাকক লৈ পেলাই কেনেকৈ আমি বায়'চাৰ ফাৰ্টিলাইজাৰ বনাই পেলাই মাইক্ৰ'ৰাইজাৰ নামৰ এটা ফাংগাছ আনি পেলাই আমি যেতিয়া মাটিত আমি এইবিলাক দি দিওঁ নিজেই ঘৰতে তৈয়াৰ কৰি এক পইচা খৰচ নকৰাকৈ আমি যেতিয়া এই ঘৰতে বনোৱা বস্তুবিলাক দি দিওঁ তেতিয়া এনেকুৱা এখন বাৰী হয় যিখন বাৰীত আমি হাবিখনৰ লগতে আৰু যিমানখিনি আমি অপতৃণ বুলি কওঁ, অপতৃণ মোৰ মতে সেইবিলাক গছ যিবিলাক গছৰ ব্যৱহাৰটো আজি বৈজ্ঞানিকসকলে ওলাব পৰা নাই, তো সেই বস্তুবিলাককো একেলগে লৈ, কিন্তু ইয়াত যেতিয়া আপুনি দেখিছে আমি যেতিয়া প্ৰাকৃতিকভাৱে নিজৰ বাৰীখন তৈয়াৰ কৰোঁ, আৰু এই প্ৰাকৃতিক কৃষিটো অসমৰ কাৰণে সবতকৈ ধুনীয়া হৈছে আমাৰ বাৰীবিলাক উন্নয়ন কৰাৰ বাবে। তো আমাৰ বাৰীবিলাকত এটা মাল্টিষ্টৰীড ক্ৰপিং পেটাৰ্ণ আছে য'ত আমাৰ হয়তো তামোল আছে, আমাৰ কলগছ আছে, আমাৰ কুঁহিয়াৰ আছে, আৰু তলত হয়তো আমি ভোট জলকীয়া, খুদ জলকীয়া, কৃষ্ণ জলকীয়া এনেকুৱা ধৰণৰবিলাক আৰু হালধি, আদা এইখিনি লৈ পেলাই এটা আমি ধুনীয়া প্ৰাকৃতিক কৃষি পদ্ধতি কৰিব পাৰোঁ। পানী হৈছে খুব মূল্যৱান বস্তু, পানী এতিয়া যিহেতু কম আমাৰ ওচৰত, তো এনেকৈ আমি যেতিয়া খেতি কৰোঁ আমি ৰেইনফেড, আজিকালি আকৌ আমি কেনেকৈ ৰেইনফেড এগ্ৰিকালচাৰটো জোৰ দিওঁ যাতে আমি খুব বেছি ইৰিগেশ্যন, আজি আজি মোৰ হয়তো
আমি যিমান সৰু কৃষক আছোঁ, আমাৰ হয়তো ইমান বল নাই যে মই ইজৰাইলৰ পৰা অহা এটা ড্ৰিপ ইৰিগেশ্যন ছিষ্টেম মই লগাই পেলাই খেতি কৰিব পাৰিম। তো সেই তেনেকৈ সেইটো নাভাবি, খৰচ কৰা কথাটো নাভাবি কেনেকৈ আমাৰ বাৰীখনত যেতিয়া আমি ডিফাৰেণ্ট লেয়াৰছত, ইয়াত যেতিয়া দেখিছে আপুনি তলত আমাৰ কিছুমান মেডিচিনেল প্লান্টছ আছে, হালধি আছে, আৰু তাৰ ওপৰত আকৌ আমি এতিয়া ৰহৰ দাইলৰ দিছোঁ, আমি মাকৈ কৰিছোঁ থলুৱা জাতৰ, তাৰ ওপৰত আকৌ বেলৰ গছ আছে, তাৰ ওপৰত পনিয়ল গছ আছে, সেই ওপৰলৈ যদি চাই দিয়ে নেমু টেঙাৰ এটা ছাইড গোটেই বেৰা আছে, আমাৰ লাইফ ফেন্স বুলি কৈছোঁ, তাতে বিভিন্ন ধৰণৰ আমাৰ কচু আছে, এই যি গোটেই বস্তুবিলাকক একেলগে লৈ পেলাই যেতিয়া আমি এটা মাইক্ৰ' ক্লাইমেটৰ সৃষ্টি কৰোঁ য'ত আমাৰ এভাপৰেশ্যনটো চেক হয়, মানে ভাপ হৈ পেলাই যিটো পানী উৰি যায় সেইটোও চেক হয়, মাটিবিলাকেও পানী ধৰিব পৰা ক্ষমতাটো বাঢ়ি যায়, আৰু গোটেই খেলটো খেলি থাকে মাটিত থকা সেই যিমান আমাৰ যিমানখিনি উপকাৰী অনুজীৱ আছে সেইবিলাক। তো এতিয়া কৃষক হিচাপে আমাৰ ধৰ্ম হৈছে যে আমি মাটিটো কেনেকৈ এই অনুজীৱবিলাক বঢ়াব পাৰোঁ, তাৰ কাৰণে হয়তো আমি টাইম টু টাইম আমি বিভিন্ন ধৰণৰ কিছুমান মিশ্ৰণ আৰু কোৰ নামাৰাকৈ খেতি কৰা জিৰ' টিলেজ, সেইটো আজি আপোনালোকক মই পৰৱৰ্তী ভিডিঅ'ত আমাৰ গ্ৰীণ কমাণ্ডোজবিলাকে আপোনালোকক দেখাব কেনেকৈ কোৰ নামাৰাকৈ আমি খেতি কৰোঁ, কেনেকৈ এখন হাবি সৃষ্টি কৰোঁ, বাৰীখনক এটা খাদ্যৰ হাবি বনাই দিওঁ, আৰু তাৰ প্ৰায় ল' ভলিউম আৰু হাই ভেলু প্ৰডাক্টছ বনাই পেলাই কেনেকৈ আমি আৰ্থিক আমাৰ স্বাৱলম্বী হ'ব কাৰণেও আমি এটা ৰাস্তা ওলাই লওঁ। মই আপোনালোকক এটা সৰু উদাহৰণ দিছোঁ, আমাৰ হাবিখনত বহুত জাতি বাঁহ আছে, জাতি বাঁহৰ তলতে আকৌ জিৰ' টিলেজ বেড কৰি পেলাই আমি ভোট জলকীয়া খেতি কৰোঁ, কৃষ্ণ জলকীয়া খেতি কৰোঁ, খুব ধুনীয়া হয়। ভোট জলকীয়া যেতিয়া ৰ'দত একদম পূৰা মাটি চাটি চহাই পেলাই ট্ৰেক্টৰ মাৰি পেলাই কৰোঁ, তাত কি হয় আমাৰ খুব এই মোৱা পোক আৰু কিছুমান হোৱাইট ফ্লাইজৰ এটেক হয়, যাৰ কাৰণে কিছুমান ভাইৰাছ আহে আৰু ভাইৰাছ আহি আমাৰ খেতিটো বেয়া কৰে। কিন্তু যেতিয়া আমি হাবিৰ মাজত বাঁহনি তলত জিৰ' টিলেজ বেড, ওখ শুকান পাত আৰু আমি দেখাম সেইটো শুকান পাত আৰু টপ চইল বা কম্প'ষ্ট লৈ পেলাই আমি যেনেকৈ কৰোঁ, তাৰ মাজে মাজে আমি জীৱমৃত বা আমি নিজেই ঘৰতে তৈয়াৰ কৰিলে ভাতৰ মাৰ বা মই যিটো কৈছোঁ তেনেকুৱা মিশ্ৰণবিলাক যেতিয়া ছটিয়াই থাকোঁ, আমি এটা ধুনীয়া খেতি পাওঁ। আৰু এই বাঁহৰ কোমলীয়া পাতবিলাক আকৌ আমি ছিঙি পেলাই জাষ্ট তাক কাটি পেলাই আমি যেতিয়া শুকুৱাই দিওঁ, তেতিয়া এটা বাঁহৰ চাহ হয় যিটো 5,000 টকা কেজিত ৱৰ্ল্ড মাৰ্কেটত, ৱেলনেছ ফুড ইণ্ডাষ্ট্ৰীটো 500 বিলিয়ন ডলাৰ্ছ, বহুত কোটি কোটি টকাৰ মাৰ্কেট, সেই তাত আমি বিকিব পাৰোঁ। এতিয়া আমি কি কৰিম, ইয়াতে আমি হালধি হোৱাৰ লগে লগে ইয়াতে আমি টেঙামৰাৰ গুটিবিলাক সিঁচি এনেই পেলাই দিম, টেঙামৰাৰ গুটিবিলাক পেলাই দিম, আৰু সেই টেঙামৰা গছবিলাক যেতিয়া হ'ব তাৰ যিটো ফুল হয় কেলিক্স, যিটো কেলিক্সটো আকৌ কাটি কাটি আমি ৰোজেল হাৰ্বেল টি শুকুৱাই, জাষ্ট ছান ড্ৰাই কৰি পেলাই ৰোজেল হাৰ্বেল টি বনাওঁ, আৰু সেইটো এটা পেকেট 50 গ্ৰামৰ পেকেটটো 200 টকাত বিক্ৰী হয়। তেনেকৈ আমাৰ মাটি কাদুৰি, মানিমুনি এইবিলাকৰ কাৰণে আমাৰ কোনো এনেকুৱা ধৰণৰ আমাৰ পদ্ধতি দৰকাৰ নাই, সেইবিলাক আমাৰ নিজে নিজে হৈ থাকে, তাক আমি বাৰীখনত কেনেকৈ সংৰক্ষণ কৰোঁ আৰু লগতে আমি খেতি কৰোঁ। তো সেইকাৰণে ভাৰতবৰ্ষত যিটো প্ৰধানমন্ত্ৰীৰ নেতৃত্বত যিটো এতিয়া প্ৰাকৃতিক কৃষিৰ যিটো মুভমেণ্ট লৈছে, মই ভাবোঁ যে আপোনালোক সকলোৱে আজি গাঁৱৰ পৰা চব গাঁৱৰ যিবিলাক মেইন লিডাৰ্ছ, আপোনালোক হেডমেনসকল আহিছে, আৰু আপোনালোকে এইটো এই বাৰ্তাটো গাঁৱত নিব পাৰিব, কেনেকৈ আমাৰ ল'ৰা ছোৱালীবিলাক ট্ৰেইনিং লৈ কেনেকৈ বাৰীবিলাকত আমাৰ থলুৱা ল' ভলিউম এণ্ড হাই ভেলু, আমি দূৰত থাকোঁ কাৰণে আমাৰ ট্ৰেন্সপৰ্টেশ্যনটো এটা বিৰাট ডাঙৰ কথা, সেইকাৰণে আমাৰ যিমানখিনি শাক আছে, আমাৰ যিমানখিনি লোকেল লাইট ৱেইট যিমানখিনি বস্তু আছে, এইখিনিক লৈ পেলাই কেনেকৈ আমি এটা প্ৰাকৃতিক কৃষিৰ যিটো মুভমেণ্ট আমাৰ প্ৰধানমন্ত্ৰীয়ে সপোন দেখিছে, সেইটো হয়তো উত্তৰ পূৰ্বাঞ্চল আৰু অসমে চবতকৈ আগত লৈ যাব পাৰিব। জৈৱিক কৃষি আৰু প্ৰাকৃতিক কৃষিৰ মাজত আপোনালোক কনফিউজ নহ'ব, জৈৱিক কৃষিটো যিটো আপোনালোকে কৰি আছিলে বা শিকি আছিলে সেইটো এটা এনেকুৱা পদ্ধতি যিটো আমি প্ৰকৃতিৰ ভাল হোৱাৰ কাৰণে কৰোঁ। ইয়াত এটাই পাৰ্থক্য আছে, সেইটো হৈছে যে প্ৰাকৃতিক খেতিত আমি কোনো বাহিৰৰ বস্তু, জৈৱিক খেতিত হয়তো আপোনালোকে কেতিয়াবা ট্ৰাইকোডাৰ্মা বোলা ভেঁকুৰ এটা কিনিছিলে, হয়তো আপোনালোকে চিউডোমোনাছ ফ্লোৰেচেন্স নামৰ এটা ভেঁকুৰ কিনিছিলে, হয়তো আপোনালোকে বায়' ফাৰ্টিলাইজাৰ কিছুমান বাহিৰৰ পৰা কিনি পেলাই ব্যৱহাৰ কৰিছিলে। তো এনেকুৱা ধৰণৰ ইনপুটছবিলাক জৈৱিক খেতিত, হয়তো আপোনালোকে ট্ৰিটেড অৰ্গেনিক ছিডছৰ কথা পাতিছিলে, কিন্তু এই প্ৰাকৃতিক খেতিত আমি চাম যে আমাৰ ঘৰতে কেনেকৈ আমি গোটেই বস্তুবিলাক বনাই ল'ব পাৰোঁ। আজি যদি মোক কিছুমান ভাল অনুজীৱ লাগে তেতিয়াহ'লে মই জাষ্ট মাটি কলহ এটা লৈ পেলাই তাত যদি মই গোবৰ অলপ আৰু গৰুৰ পেচাব, আমাৰ যিখিনি লক্ষ্মী গাই, আমাৰ যিখিনি অসমীয়া লক্ষ্মী গাই, সেই পেচাবটো আৰু গৰুৰ গোবৰটো লৈ পেলাই তাত যদি অলপ গুৰ মিলাই পেলাই মই বাঁহনীৰ মাজত ওপৰ মুখৰ ওপৰটো যদি মই বস্তা এখনে বান্ধি পেলাই বাঁহনীৰ মাজত মই থৈ আহোঁ,
আৰু কেইদিনমান পিছত তাতে আমি বহুত উপকাৰী অনুজীৱবিলাক পাই যাওঁ। কি কয়, কৃষকৰ কাৰণে আমাৰ বাহনীখন আকৌ বৰ ধুনীয়া লেবৰেটৰী। তাত আমাৰ লাইট টেম্পেৰেচাৰ ইমানেই কণ্ট্ৰল হয়, তাত আমি ধুনীয়াকৈ সেই অনুজীৱবিলাক আমি গ্ৰ' কৰিব পাৰোঁ। আৰু সেই অনুজীৱবিলাককে আকৌ আমি পানীৰ লগত মিহলাই যেতিয়া এই মাটিত ছটিয়াই দিওঁ, তেতিয়া মাটিটো মোৰ এনেকুৱা হয়, যদি মই হাল নাবাওঁ, যদি মই কোনো ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ নকৰোঁ, মই যদি প্ৰাকৃতিকভাৱে যেনেকৈ হাবি জংঘল হয় তেনেকৈয়ে মোৰ খাদ্যটো উৎপাদন কৰোঁ, তেতিয়াহ'লে কি হয়, এই মাটিটো মোৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে ভালে থাকে। আৰু এইবিলাক মই ল' ভলিউম হাই ভেলিউ প্ৰডাক্ট হিচাপে, ৱেলনেছ ফুড ইণ্ডাষ্ট্ৰী প্ৰডাক্ট হিচাপে আমি এটা ব্ৰেণ্ডিং কৰি পেলাই ভাল দামত আমি বিকিব পাৰোঁ। আৰু তাৰ লগতে সবতকৈ ডাঙৰ কথাটো হৈছে যে মই থলুৱা খাদ্য অভ্যাস যিটো লৈ পেলাই আমি জন্ম হৈছিলোঁ সেইটো সংৰক্ষণ কৰোঁ আৰু তাৰ ওপৰত নিজৰ অৰ্থনীতিটো গঢ় দিওঁ, যাতে মোৰ ল'ৰা ছোৱালীয়ে আকৌ কৃষক হোৱা সপোন দেখে। মই লাভৰ চেহেৰা দেখিলেহে মোৰ ল'ৰা ছোৱালীয়ে কৃষক হোৱা সপোন দেখিব। এনেকুৱা এটা কৃষি পদ্ধতি কৰি লাভ নাই যিটো কৃষি পদ্ধতিত খালি আমি কিছুমান বাহিৰা কিছুমান দোকান বা কোম্পানীক আমি ধনী কৰোঁ। আমি এইটো চাব লাগিব যে কেনেকৈ খৰচ বচাই পেলাই আমি প্ৰাকৃতিকভাৱে আমাৰ গাঁওখন ধুনীয়া কৰোঁ, আমাৰ অসমখন ধুনীয়া কৰোঁ। এই প্ৰগ্ৰেমটো এটা খুব ধুনীয়া প্ৰগ্ৰেম। ইয়াত আমি হয়তো পিছৰ পৰ্যায়ত আমি বহুত একেলগে লগ পাম। আমাৰ এইটো ট্ৰেইনিং চেণ্টাৰ আছে য'ত আমি 25 জন মানুহ ৰাখি পেলাই আমি তেওঁলোকক হাতে কামে কৰা ট্ৰেইনিং দিব পাৰোঁ। আপোনালোকে যোনেই ইণ্টাৰেষ্টেড হয় আপোনালোক আমাৰ লগত জড়িত হ'ব পাৰে, আহিব পাৰে। আৰু ইয়াত এইটো শিকি পেলাই প্ৰথম যিটো প্ৰাকৃতিক মুভমেণ্ট আমি হ'ব লাগিব সেইটো হৈছে আমাৰ বাৰীখিনি উন্নয়ন কৰা। আৰু লগতে আমি চাব লাগিব যে কেনেকৈ আমি মনোক্ৰপিংটো বন্ধ কৰোঁ, কিয়নো এই প্ৰাকৃতিক কৃষি পদ্ধতিৰ আৰু এটা মেইন বেচিছ হৈছে, সেইটো হৈছে ডাইভাৰ্চিটি। আমি কেনেকৈ একেলগে বহুত বস্তু কৰিব পাৰোঁ। মই মানুহ হিচাপে খালি মোৰ কাৰণে ভাবিলে নহ'ব, মই সেই মৌমাখিটোৰ কথাও ভাবিব লাগিব, মই কেঁচুডালৰ কথাও ভাবিব লাগিব। ইয়াত 4টা প্ৰিন্সিপল থাকে যিটো আমি কৰোঁ প্ৰাকৃতিক কৃষি পদ্ধতিত। এটা হৈছে বীজটো সংৰক্ষণ কৰি বীজ শোধন কৰা, যাৰ কাৰণে বীজামৃত বুলি এটা বস্তু বনাব পাৰে। আৰু আমি সেইটো কিছুমান আপোনালোকক থলুৱা আমাৰ অসমীয়া পদ্ধতিও দেখাম যিখিনি আমি কৰিব পাৰোঁ। ছেকেণ্ডটো হৈছে জীৱামৃত, যিটো আমি মাটিখিনি কেনেকৈ আমি মাটিখিনি আমি মাটিৰ অনুজীৱখিনি বঢ়াব পাৰোঁ কিছুমান মিশ্ৰণ বনাই। তাৰপিছত হৈছে যে আমি ভাবিব লাগিব যে কেনেকৈ আমি মালচিং কৰোঁ, আমি তাৰমানে এই পৃথিৱীখন ঢাকি থওঁ। মালচটো হয়তো আমি কিছুমান শুকান পাত দিও ঢাকিব পাৰোঁ, বাঁহৰ পাত দিও ঢাকিব পাৰোঁ, নহ'লে বা আমি এনেকৈ একেবাৰে হাবি বন একেলগে কৰি পেলাই আমি খেতি কৰিব পাৰোঁ। তো সেই মালচিংটো আমি কেনেকৈ কৰি পানীটো আমি ৰক্ষা কৰাটো চিন্তা কৰিব লাগিব। আৰু 4 নম্বৰ যিটো প্ৰাকৃতিক কৃষিৰ প্ৰিন্সিপল হৈছে, সেইটো হৈছে যে ৱাপাচা বুলি কয়, কেনেকৈ আকৌ আমি ভাৰ্মি কম্প'ষ্ট বনাই পেলাই কেঁচু দিয়াতকৈ কেনেকৈ আমি সেই কেঁচুডাল, যি কেঁচুডালে এজন ইঞ্জিনিয়াৰতকৈ ধুনীয়া কাম কৰে মাটিটোক এৰেশ্যন কৰাত বা মাটিটো ভাল কৰাত, সেই কেঁচুডাল আকৌ কেনেকৈ আমি এই মাটিত ঘূৰাই আনো। আমাৰ এতিয়া মাটিত অজস্ৰ কেঁচু আছে, কেঁচুমতা আছে, ইয়াত আমি পেলাই দিলেই বস্তু হয় সেইটো আমি গেৰাণ্টি দিব পাৰোঁ, আপোনালোক আহি চাব পাৰে। আমাৰ বাৰীবিলাক এতিয়াও অসমত বহুত তেনেকুৱাই হৈ আছে, হয়তো ধাননি পথাৰত আজিকালি আমি DAP ইউৰিয়া বা কিবা এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰোঁ, ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰোঁ, কিন্তু আমাৰ বাৰীবিলাক হৈ আছে। তো আপোনালোকে বাৰীত চেষ্টা কৰক, বাৰীবিলাকত চেষ্টা কৰি আপোনালোকে আগবাঢ়ি যাওক। ইয়াৰ পৰৱৰ্তী যিখিনি ভিডিঅ' আজি ট্ৰেইনিঙত মই দেখাম, সেইখিনিত আমি কেনেকৈ জীৱামৃত বনাওঁ, কেনেকৈ আমি জিৰ' টিলেজ আমি ফাৰ্মিং কৰোঁ, কেনেকৈ আমি বায়' ইনটেনচিভ ৰেইজ বেড কিছুমান বনাওঁ, আৰু কেনেকৈ আমি পানী নোহোৱাকৈ আমি খেতি কৰোঁ, আৰু তাৰপৰা কেনেকৈ আমি কিছুমান এনেকুৱা প্ৰডাক্ট বনাই পেলাই ল' ভলিউম এণ্ড হাই ভেলিউ বনাব পাৰোঁ, তাৰ বিষয়েও মই ক'ম। ধন্যবাদ।